নমস্কাৰ গুড মৰ্নিং সো আজি আমি অন্য এটি মক টেষ্টলৈ আগবাঢ়িছোঁ সো আমি ৰেলৱে এক্সামৰ কাৰণে মক টেষ্ট আৰম্ভ কৰিছোঁ ইতিমধ্যে যিসকলে অসমৰ পৰা চাই আছে সকলোকে মই অনুৰোধ কৰিছোঁ ক্লাছটো শেষলৈকে চাবলৈ যিকেইটা কুৱেশ্যন আপোনালোকে দেখি পাব এইকেইদিন মক টেষ্টক আপোনালোকে জুনত পৰীক্ষা সো বহুত ইম্পৰ্টেণ্ট হ'ব যিসকলে আজি নতুনকৈ আহিছে আমাৰ ক্লাছত সকলোকে কৈছোঁ আমাৰ ক্লাছটো জইন হৈ লোৱা তোমালোকৰ বহুত লাভ হ'ব ওকে আমাৰ ক্লাছৰ জৰিয়তে তোমালোকে বহুত শিকিব পাৰিবা বহুত জানিব পাৰিবা যিসকলে আমাৰ ক্লাছবোৰ ৰেগুলাৰলি কৰি আছে তেওঁলোকৰ কাৰণে বহুত হেল্প হ'ব ঠিক আছে সো সকলো ৰেডি আছা ক্লাছ কৰিবলৈ সকলো ৰেডি আছে ন আমি টোটেল 100 মাৰ্কছৰ কুৱেশ্যন লৈ আহিছোঁ মক টেষ্ট ওকে সো RRB NTPC কাৰণে যিসকল কেণ্ডিডেট আছা তোমালোকে মক টেষ্টটো কৰা আৰু যিসকলে এতিয়ালৈকে অহা নাই পিছত ৰিপিট চালে হ'ল ঠিক আছে সো তোমালোক প্ৰায় ল'ৰা ছোৱালীবোৰ নোহোৱা হৈছে ওকে কোন আহিছা তোমালোকে নাম্বাৰ আৰু এড্ৰেছটো জনাবা সকলো ৰেডি আছা ওকে ঠিক আছে সো দেৰি নকৰি আমি আজিৰ মক টেষ্ট আৰম্ভ কৰিছোঁ 100 মাৰ্কছৰ কুৱেশ্যন হয় সো যিসকলে আহিছা ভাল কথা আৰু যিসকলে অহা নাই কাইণ্ডলি ভিডিঅ'টো ৰিপিট চালে হ'ল ঠিক আছে মোস্ট ইম্পৰ্টেণ্ট কুৱেশ্যন লৈ আহিছোঁ তোমালোকৰ কাৰণে যি ৰেলৱে এক্সামৰ কাৰণে খুবেই ইম্পৰ্টেণ্ট হ'ব ঠিক আছে সো দেৰি নকৰোঁ আমাৰ প্ৰথম কুৱেশ্যনটোলৈ আগবাঢ়িছোঁ প্ৰথম কুৱেশ্যনটো কি আছে চোৱা প্ৰথম কুৱেশ্যনটো আছে ৱৰ্ল্ড নেগলেক্টেড ট্ৰপিকেল ডিজিজ ডে ইজ অবজাৰ্ভ অন হুইচ ডে এভৰি ইয়াৰ গতিকে ট্ৰপিকেল ডিজিজ ডে প্ৰতি বছৰে কিমান তাৰিখে পালন কৰা হয় কোনটো ডেটত ঠিক আছে ট্ৰপিকেল ডিজিজ ডে ইয়াৰ ভিতৰত কোনটো ডেটত পালন কৰা হয় প্ৰতি বছৰে এভৰি ইয়াৰ 27 জানুৱাৰী 28 জানুৱাৰী 29 জানুৱাৰী 30 জানুৱাৰী কিমান তাৰিখে বা কিমান প্ৰতি বছৰে কোনটো মাহত এই ট্ৰপিকেল ডিজিজ ডে অবজাৰ্ভ কৰা হয় সো মনত ৰাখিবা প্ৰতিটো কুৱেশ্যন 2 নম্বৰকৈ আছে মোস্ট ইম্পৰ্টেণ্ট কুৱেশ্যন তোমালোকে ৰেলৱে এক্সামত দেখিবলৈ পাবা সো যিসকলে নতুনকৈ আহিছে সকলোকে মই স্বাগতম জনাইছোঁ যিসকলে আগতে আমাৰ ক্লাছবোৰ কৰিছা আৰু যিসকলে ক্লাছ কৰা নাই ক্লাছবোৰ কৰিবা ওকে যদি ভাল পোৱা তেতিয়াহে কৰিবা ওকে সো এনসাৰ কাৰো নাই এনসাৰবোৰ দিবলৈ ট্ৰাই কৰিবা কমেণ্টত এনসাৰবোৰ দিবলৈ প্ৰেক্টিছ কৰিবাচোন প্ৰথম কুৱেশ্যনটো তোমালোকৰ আগত লৈ আহিছোঁ সো এনসাৰবোৰ দিবলৈ প্ৰেক্টিছ কৰিবা কি হ'ব ইয়াৰ শুদ্ধ উত্তৰটো হৈছে দ্য কাৰেক্ট এনসাৰ ইজ অপশ্যন ডি 30 জানুৱাৰী ঠিক আছে 30 জানুৱাৰী অপশ্যন ডি ইজ দ্য ৰাইট এনসাৰ সো মনত ৰাখিবা 30 জানুৱাৰীত আমি ট্ৰপিকেল ডিজিজ হিচাপে পালন কৰোঁ ওকে সো যিসকলে আহিছা তোমালোকে কাইণ্ডলি এনসাৰবোৰ দিবলৈ প্ৰেক্টিছ কৰিবা ট্ৰাই কৰিবা ওকে নেক্সট কুৱেশ্যনটোলৈ আগবাঢ়িছোঁ ওকে দ্য আৰাকু উৎসৱ টিল্ট চালি ইজ অৰ্গেনাইজ ইন হুইচ ষ্টেট পূৰ্বতে এই ফেষ্টিভেলটোক কি বুলি জনা গৈছিল আৰাকু উৎসৱ হা আৰাকু উৎসৱ এতিয়া চালি হিচাপে জনা যায় গতিকে এই চালি যিটো আৰাকু উৎসৱ কোনখন ষ্টেটত পালন কৰা হয় কেতিয়াবা সুধিব পাৰে যে চালিৰ পূৰ্ব নামটো কি চালিৰ পূৰ্ব নামটো আছিল এই উৎসৱ বা ফেষ্টিভেলটোৰ পূৰ্ব নাম আছিল আৰাকু ওকে চালিৰ আগৰ নাম কি আছিল আৰাকু গতিকে এতিয়া সেই আৰাকুকে কি হিচাপে জনা যায় এতিয়া সেই আৰাকুকে জনা যায় চালি হিচাপে এইটো এটা ফেষ্টিভেল বা উৎসৱ তোমালোকে গম পাবা গতিকে কোনখন ষ্টেটত পালন কৰা হয় অৰ্গেনাইজ কৰা হয় চালি উৎসৱ বা আৰাকু উৎসৱ কোনখন ষ্টেটত অৰ্গেনাইজেশ্যন কৰা হয় বা সেলিব্ৰেট কৰা হয় এই উৎসৱ পালন কৰা হয় ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব
সো RRB NTPC কাৰণে মোস্ট ইম্পৰ্টেণ্ট কোৱেশ্চন লৈ আছো তোমালোকে ক্লাছটো শেষলৈ কৰিলে গম পাবা সো ইয়াৰ কাৰেক্ট আনসাৰটো হৈছে অপচন ডি ঠিক আছে অপচন ডি ইজ দ্য ৰাইট আনসাৰ অন্ধ্ৰপ্ৰদেশ মনত ৰাখিবা অন্ধ্ৰপ্ৰদেশত পূৰ্বতে যিটো আৰাকু উৎসৱ পালন কৰা হয় সেই আৰাকু উৎসৱ বা আৰাকু ফেষ্টিভেলকে বৰ্তমান চালি হিচাপে জনা যায় চালি আৰু আৰাকু দুটা সেম ঠিক আছে অপচন ডি হ'ব কাৰেক্ট আনসাৰ ওকে মোস্ট ইম্পৰ্টেণ্ট RRB এক্সাম সো যিসকলে আহিছে বাহিৰৰ পৰা চাই আছে আমাৰ ক্লাছটো যদি ভাল পাইছে লাইক কৰিব এটা ওকে নেক্সট কোৱেশ্চন Which country recently launched the Mitsubishi 6 okay Mikey Biki বুলি কোৱা হয় মাইক বিকি বা মাইক বিকি 6 নেভিগেশ্যন স্যাটেলাইট গতিকে এই যেটো স্যাটেলাইট মাইক বিকি এই স্যাটেলাইটটো কোনখন কান্ট্ৰি লঞ্চ কৰিছে ৰিসেন্টলি বেছি দিন হোৱা নাই চাইনা জাপান অস্ট্ৰেলিয়া ইন্ডিয়া মাইক বিকি যেটো স্যাটেলাইট কোনখন কান্ট্ৰিয়ে লঞ্চ কৰিছে কোনখন কান্ট্ৰি লঞ্চ কৰিছে পাইছা তোমালোকে নিউজত পাইছা নাই তোমালোকে নিউজত অলৰেডি পাইছা এই কোৱেশ্চনটো সো ইয়াৰ কাৰেক্ট আনসাৰটো হৈছে মনত ৰাখিবা অপচন বি জাপানে মাইক বিকি 6 নামৰ এটা স্যাটেলাইট নতুনকৈ লঞ্চ কৰিছে ইয়াক আমি মাইক বিকি 6 নামেৰে জনা যাওঁ ঠিক আছে নেক্সট কোৱেশ্চন Which organization has developed India's Man Portable Air Defense Missile System called VSHO RADS ঠিক আছে গতিকে Man Portable Air Defense Missile System নতুনকৈ অৰ্গানাইজ কৰিছে ডেভেলপ কৰিছে যাৰ নাম হৈছে VSHO RADS গতিকে কোনটো অৰ্গানাইজেশ্যন বা ডেভেলপমেণ্টে এইটো ডেভেলপ কৰিছে কি হ'ব কোৱেশ্চন চাইফালে আনসাৰ দিবলৈ ট্ৰাই কৰিবা Which organization has developed India's Man Portable Air Defense Missile System called VSHO RADS most important question কাৰেক্ট আনসাৰ কি হ'ব কমেন্ট আনসাৰ দিবা ঠিক আছে সো ইয়াৰ কাৰেক্ট আনসাৰটো হৈছে মনত ৰাখিবা অপচন এ হ'ব কাৰেক্ট আনসাৰ ঠিক আছে ডিফেন্স ৰিসাৰ্চ এণ্ড ডেভেলপমেণ্ট অৰ্গানাইজেশ্যন DRDO এই মেন পোৰ্টেবল যেটো মিসাইল সেই মিসাইলটো ডেভেলপ কৰিছে ওকে নেক্সট কোৱেশ্চন Which country has launched missile name Itemet and Khadar 380 কোনখন দেশৰ মিসাইলৰ নাম হৈছে Itemet and Khadar 380 most important question কোৱা কি হ'ব কি হ'ব কোনখন কান্ট্ৰি এই মিসাইল নিৰ্মাণ কৰিছিল সো অপচন বি ইজ ৰাইট আনসাৰ ইৰাণ ঠিক আছে অপচন বি হ'ব কাৰেক্ট আনসাৰ ইৰাণে মিসাইলটোৰ নাম হৈছে ইটিমেট এণ্ড ঘাডাৰ 380 গতিকে ইৰাণে এই মিসাইলটো লঞ্চ কৰিছিল নেক্সট কোৱেশ্চন শ্ৰী গৌৰেশ্বৰ টেম্পল which was seen in news is located in which state গতিকে গৌৰেশ্বৰৰ যেটো মন্দিৰ আছে শ্ৰী গৌৰেশ্বৰ মন্দিৰ বা টেম্পল কোনখন ষ্টেটত আছে কেৰালা কৰ্ণাটক অন্ধ্ৰপ্ৰদেশ তামিলনাডু মোস্ট ইম্পৰ্টেণ্ট কোৱেশ্চন তোমালোকৰ বিভিন্ন ধৰণৰ মন্দিৰৰ ওপৰত প্ৰায় কোৱেশ্চন আহিব ঠিক আছে সো বিভিন্ন ধৰণৰ টেম্পল ক'ত আছে যে যিকোনো ধৰণৰ হিষ্টৰিকেল প্লেচ ক'ত আছে তোমালোকৰ প্ৰায় এনেকুৱা ধৰণৰ কোৱেশ্চন আহিব পাৰে সো শ্ৰী গৌৰেশ্বৰ টেম্পল ক'ত আছে তোমালোকে মনত ৰাখিবা গৌৰেশ্বৰ টেম্পলটো আছে ক'ত আছে কেৰালাত আছে ওকে কেৰালাত কি আছে শ্ৰী গৌৰেশ্বৰ টেম্পলটোৰ নাম শ্ৰী গৌৰেশ্বৰ টেম্পল ওকে ৰিমেম্বাৰ মনত থাকিব গুড নেক্সট কোৱেশ্চনটোলৈ আহিছো who has been posthumously honored with the Sahitya Academy Award 2024 in the Dogri language category গতিকে Dogri language category after date কোনে সাহিত্য একাডেমি বঁটা লাভ কৰিছিল 2024 চনত 2024 কোনে লাভ কৰিছিল 2024 চনত মৃত্যুৰ পিছত হা
সো ইয়াৰ কাৰেক্ট আনসাৰটো হৈছে হু হেজ বিন কোনে লাভ কৰিছিল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে শমন অৰোৰা অপশ্যন বি ইজ ৰাইট আনসাৰ শমন অৰোৰাই এই বঁটা লাভ কৰিছিল ঠিক আছে কোনে লাভ কৰিছিল শমন অৰোৰা নেক্সট কোৱেশ্চন হুইচ ষ্টেট ইজ হোম টু ইণ্ডিয়াছ ফাৰ্ষ্ট নেশ্যনেল কোঅপাৰেটিভ ইউনিভাৰ্চিটি হুইচ ষ্টেট ইজ হোম টু ইণ্ডিয়াছ ফাৰ্ষ্ট নেশ্যনেল কোঅপাৰেটিভ ইউনিভাৰ্চিটি কি হ'ব কি হ'ব Which state is home to India's first national cooperative university? So, correct answer to is option B. Gujarat. ঠিক আছে? Option B is the right answer. Gujarat. নামটো মনত ৰাখিবা Gujarat. Next question. Which state has recently formed a committee to draft a uniform civil code? RRB এক্সামৰ কাৰণে খুবেই ইম্পৰ্টেণ্ট দেই ৰেলৱে এক্সামৰ কাৰণে খুবেই ইম্পৰ্টেণ্ট কুৱেশ্যন চ' তোমালোকে কুৱেশ্যনবোৰ নেগলেক্ট নকৰিবা Which state has recently formed a committee to draft a uniform civil code? So, correct answer to কি হ'ব? Option A is the right answer, Gujarat. ঠিক আছে? Option A is the right answer, Gujarat. Next question. Prasad scheme was launched by which ministry? এটা নতুনকৈ আঁচনি বা প্ৰসাদ আঁচনি বা স্কিম লঞ্চ কৰিছিল কোনটো মিনিষ্ট্ৰী মিনিষ্ট্ৰী অফ কালচাৰ মিনিষ্ট্ৰী অফ টুৰিজম মিনিষ্ট্ৰী অফ ডিফেন্স মিনিষ্ট্ৰী অফ হোম এফেয়াৰ্ছ কাৰেক্ট এনসাৰটো কি হ'ব পাৰে So, Prasad scheme কোনটো মিনিষ্ট্ৰী লঞ্চ কৰিছিল মনত ৰাখিবা অপশ্যন বি মিনিষ্ট্ৰী অফ টুৰিজম ঠিক আছে অপশ্যন বি ইজ ৰাইট আনসাৰ মিনিষ্ট্ৰী অফ টুৰিজম ওকে নেক্সট কোৱেশ্চন লাৰ্জ আণ্ডাৰগ্ৰাউণ্ড Shannon experiment is being carried out in which country large underground Shannon experiment is being carried out in which country Large underground Xenon experiment is being carried out in which country? Option A USA, option B Russia, option C China, option D Japan. So the right answer is option A USA. Okay? Option A is the right answer. Next question. Who among the following is credited to work for the unification of electricity magnetism and optics field of physics who among the following is credited to work for the unifications of electricity and magnetism and optics field of physics James Clerk Maxwell Michael Faraday Harris Christian Ørsted Isaac Newton so your correct answer is James Clerk Maxwell. Okay, option A is the right answer. Next question. What is the sense in the angular momentum of a system as per the law of conservation? কি হ'ব? What is the sense in the angular momentum of a system as per the law of conservation of angular momentum if the total external torque acting is 0? Question to মন দিবা দেই বহুত ইম্পৰ্টেণ্ট question The correct answer is option A remains constant okay option A is the right answer remains constant মনত ৰাখিবা next question the force between charged particles is called
ওকে সো ইয়াৰ কাৰেক্ট আনসাৰটো কি হ'ব ইয়াৰ কাৰেক্ট আনসাৰটো হৈছে মনত ৰাখিবা অপশন ডি ইজ দ্য ৰাইট আনসাৰ ঠিক আছে ইলেক্ট্ৰমেগনেটিক ফোর্স অপশন ডি হ'ব কারেক্ট আনসার ইলেক্ট্ৰমেগনেটিক ফোর্স নেক্সট কোয়েশ্চন হুইচ অফ দ্য ফলোইং ইজ নট এ ইউনিট ফর মেজারিং প্রেসার সো আমি প্রেসার জখিবলৈ ইয়াতে কোনটো আমি ব্যৱহাৰ নকৰো ঠিক আছে কোয়েশ্চন নম্বৰ 15 মোস্ট ইম্পৰ্টেন্ট সো ইয়াৰ কারেক্ট আনসার হৈছে চেক অপশন ডি ইজ দ্য ৰাইট আনসার প্রেসার জখিবলৈ আমি নট এ ইউনিট ফর মেজারিং প্রেসার option D is the right answer next question what is the slope of the velocity time graph when an object moves with constant negativity accelerations having positive initial velocity 90 degree more than 90 degree less than 90 degree 0 degree correct answer কি হ'ব কি হ'ব yes so correct answer is option B okay option B is the right answer what is the slopes of the velocity time graphs when an object move with constant negativity accelerations having positive initial velocity so most important question so option B is the right answer more than 90 degree ঠিক আছে more than 90 degree option B is the right answer question to ভালকে পঢ়িছেন না ভালকে পঢ়িছো next question which of the following is not correct about the velocity of rocket at any time it is directly proportional to the exhaust speed of the gases it is directly proportional to the natural log of ratio of initial mass of rocket to its mass at that instant length of the rocket all of the above কি হ'ব so correct answer কি হ'ব The right answer is option C is the right answer. Length of the rocket. Okay. Option C is the right answer. Which of the following is not a correct about the velocity of rocket at any time? Gotike amak rocketor velocity about correct kontu na. Who is a gotike length of the rocket? Okay. Next question. 1 kilogram force produce how much accelerations in a body of mass 1 kg? Okay. Ki hobo correct answer etu kwa? এইটো কারেক্ট आंसर কি হ'ব 1 কিলোগ্রাম ফোর্স প্রডিউস হাউ মাস অ্যাক্সিলারেশন ইন এ বডি অফ মাস 1 কিলোগ্রাম 1 কেজি মোস্ট ইম্পর্টেন্ট কোয়েশ্চন ফর রেলওয়ে এক্সাম সো আপোনালোকে যদি আমাৰ ক্লাসটো প্ৰথম চাই আছে যদি আমাৰ সম্পূৰ্ণ ক্লাসটোৰ পিডিএফ ল'ব বিচাৰে 10000 প্লাস কোয়েশ্চন পাব মাত্ৰ 149 रुपीसত যদি আপোনালোকে ল'ব বিচাৰে তেনেহলে 8638686390 এই নম্বৰটোত আপোনালোকে পেমেন্ট কৰি WhatsAppত স্ক্ৰিনশ্বট দি দিব আপোনালোকে ৰেলৱে এক্সামৰ কাৰণে প্ৰিভিয়াস ইয়াৰ কোয়েশ্চনৰ লগতে 10000 প্লাস কোয়েশ্চন পাব ঠিক আছে সো আমাৰ নাম্বাৰটো ওপৰত লিখি দিছো এই নাম্বাৰটোত আপোনালোকে পেমেন্ট কৰিব লাগিব নাম্বাৰটো হৈছে 8638686390 ওকে গতিকে আমাৰ কোয়েশ্চনটো কি খুদিছিল 1 কিলোগ্ৰাম ফোর্সে কিমান এক্সেলারেশন প্রডিউস কৰিব ঠিক আছে সো আমি গম পাও যে 1 কিলোগ্ৰাম ফোর্সে 9.8 মিটার ওকে মিটার পার সেকেন্ড মাইনাস গতিকে অপশন সি হ'ব কারেক্ট आंसर অপশন সি ইজ দ্য রাইট आंसर ওকে নেক্সট কোয়েশ্চন Which of the following is a true about universal gravitational constant in the case of two bodies each of unit mass having their centers placed at unit distance apart? So, কি হ'ব? Question বোৰ বহুত important দীঘল question হয়। So, এই correct answer হৈছে it is equal to the force of attraction between them. The option A is the right answer. Next question what is the SI unit of acceleration due to gravity the acceleration due to gravity SI eকক কি কি হ'ব So, SI eকক হৈছে মনত ৰাখিবা question number 20 option A is the right answer meters ms minus 2 okay ms
-2. Next question. What is the theme of International Day of Sign Language 2024? গতিকে International Day of Sign Language theme কি আছিল? কি আছিল theme? ভাবি চিন্তি চোৱা 2024 চনত হা What is the theme of International Day of Sign Language 2024? কি theme আছিল? Sign up for sign language right? A world where deaf people everywhere can sign anywhere. Sign language unites us, we sign for human rights. কি হ'ব? 2024 International Day of Sign Language. What is the theme? So, correct answer is option A is the right answer. Sign up for sign language right. ঠিক আছে? Option A হ'ব correct answer. Next question. Which day is observed as World Tourism Day every year? গতিকে World Tourism Day হিচাপে প্ৰতি বছৰে কিমান তাৰিখে পালন কৰা হয়? World Tourism Day most important. World Tourism Day কেতিয়া সেলিব্রেট করা হয়? So World Tourism Day কেতিয়া celebrate করা হয় most of the time? So option B is the right answer 27 September. Okay, 27 September মনত ৰাখিবা 27 September to World Tourism Day celebrate কৰা হয়. Next question. Which day is observed as World Rabies Day annually? গতিকে World Rabies Day কেতিয়া প্ৰতি বছৰে celebrate কৰা হয় most of the time? So option B is the right answer. Okay, 28 September. 28 September. Next question. What is the theme of World Space Week 2024 celebrated from October 4 to 10? গতিকে অক্টোবৰ মাহৰ 4 পৰা 10 তাৰিখৰ ভিতৰত World Space Week Day celebrate কৰা হৈছিল 2024 চনত. গতিকে ইয়াৰ থিম কি আছিল? থিম কি আছিল? ওকে, থিমটো কি আছিল তোমালোকে মনত ৰাখিবা স্পেচ এণ্ড ক্লাইমেট চেঞ্জ. গতিকে স্পেচ এণ্ড ক্লাইমেট চেঞ্জ আছিল ইয়াৰে থিম, যিটো অক্টোবৰ 4 তাৰিখৰ পৰা 10 তাৰিখৰ ভিতৰত এই সপ্তাহটোত World Space Week হিচাপে celebrate কৰা হৈছিল 2024 চনত. ইয়াৰ থিমটো আছিল স্পেচ এণ্ড ক্লাইমেট চেঞ্জ. ওকে, সো মনত ৰাখিবা এনেকুৱা ধৰণৰ কোৱেশ্যন তোমালোকে প্ৰায় পৰীক্ষা দেখাব পাবা. ৰেলৱে এক্সাম তোমালোকৰ জুনত হ'ব পৰীক্ষা. সো বেছি দিন নাই, মাজত এটা মাহ তোমালোকে পাইছা. সো ভালকে পঢ়া. নেক্সট কোৱেশ্যন. What is the theme for World Osteoporosis Day 2024? গতিকে World Osteoporosis Day 2024 চনৰ থিম কি আছিল? Osteoporosis Day 2024 theme কি আছিল? Say no to fragile bones, stay up for bone health, build better bones, protect your future, take actions for bone health. So কি theme আছিল? So correct answer হৈছে question number 25 most of the time option A is the right answer. Say no to the fragile bone. ঠিক আছে, option A is the right answer. Next question. Which day is observed as International Snow Leopard Day? গতিকে ইণ্টাৰনেশ্যনেল স্নো লেপাৰ্ড ডে কেতিয়া সেলিব্ৰেট কৰা হয়? মোস্ট ইম্পৰ্টেণ্ট কুৱেশ্যন. কেতিয়া সেলিব্ৰেট কৰা হয়? So কেতিয়া celebrate কৰা হয়? Snow Leopard Day. Question number 26, option B is the right answer. October 23. Okay, option B is the right answer. Next question. Which city is the venue of Ganga Utsav 2024? গতিকে গংগা উৎসৱ 2024 চনত ক'ত হৈছিল? বাৰাণসী, হৰিদ্বাৰ, প্ৰয়াগৰাজ, পাটনা. 2024 চনত গংগা উৎসৱ ক'ত হৈছিল? ওকে, 2024 চনত গংগা উৎসৱ ক'ত হৈছিল? মোস্ট ইম্পৰ্টেণ্ট কুৱেশ্যন. Question number 27, option B is the right answer. হৰিদ্বাৰ. ঠিক আছে, হৰিদ্বাৰত 2024 চনত গংগা উৎসৱ হৈছিল. ক'ত হৈছিল? হৰিদ্বাৰ. Next question. What was the theme of the third edition of the Mahasagar event conducted by the Indian Navy in November 2024? আমাৰ ভাৰতীয় নৌবাহিনীয়ে এটা উৎসৱ বা এটা ইভেন্ট কণ্ডাক্ট কৰিছিল যাৰ নাম হৈছিল মহাসাগৰ. হা, তোমালোকে আহিব পাৰে কিন্তু. What was the theme? এটা মহাসাগৰ যিহেতু থাৰ্ড এডিশ্যন হয়,
কিমান নম্বৰ এডিশ্যন তোমালোক খুদিব পাৰে থাৰ্ড এডিশ্যন এই থাৰ্ড এডিশ্যন যেটো ইণ্ডিয়ান নেভিয়ে কণ্ডাক্ট কৰিছিল মহাসাগৰ ইভেন্ট 2024 চনৰ নৱেম্বৰ মাহত কিমান মাহত তোমালোক খুদিব পাৰে ঠিক আছে মহাসাগৰ ইভেন্ট ইণ্ডিয়ান নেভিয়ে কিমান থাৰ্ড এডিশ্যনটো কোনটো মাহত তোমালোকৰ কণ্ডাক্ট কৰিছিল সো নৱেম্বৰ মাহত কণ্ডাক্ট কৰিছিল 2024 চনত ইয়াৰ থিমটো কি আছিল আমাক খুদিছে কোৱেশ্চন নম্বৰ 28 ইয়াৰ থিম আছিল ট্ৰেইনিং কোঅপাৰেচন টু mitigate common maritime security challenges in IOR ঠিক আছে সো অপশন এ হ'ব কারেক্ট আনসার ইয়াৰ থিমটো আছে গতিকে মহাসাগৰ ইভেন্ট কণ্ডাক্ট কৰিছিল ইণ্ডিয়ান নেভিয়ে ক'ত কণ্ডাক্ট কৰিছিল কোন প্লেছত কোনটো ঠাইত তোমালোকে প্লেছটো জনাবা নেক্সট কোৱেশ্চন which day is observed as International Day for Preventing the Explosions of the Environment in War and Armed Conflict annually. Most important question. Question by English or so because question by tomorrow railway exam in English to papa. So mock test to jodi beya paise tomaloke like korbo na lage jodi bhal paise eta like koi diba. Okay, which day is observed as International Day for Preventing the Explosions of the Environment in War and Armed Conflict annually? So question number 29 option B is the right answer. November 6. Take a sec. Next question, which state is the host of the 43 India International Trade Fair? Which state Union Territory is the host of the 43rd India International Trade Fair? গতিকে 43তম যেটো ভাৰতৰ ইন্টাৰনেশ্যনেল ট্ৰেড ফেয়াৰ কোৰ হৈছিল চেন্নাই বেংগালুৰু নিউ দিল্লী হায়দৰাবাদ সো মোস্ট ইম্পৰ্টেন্ট কোৱেশ্চন নিউ দিল্লীত হৈছিল ঠিক আছে সো তোমালোক খুদিব পাৰে ইণ্ডিয়া ইন্টাৰনেশ্যনেল ট্ৰেড ফেয়াৰ IITF কোত অনুষ্ঠিত হৈছিল 43তম সো তোমালোকে মনত ৰাখিব লাগিব নিউ দিল্লী নেক্সট কোৱেশ্চন Which institutions organized the International Methanol Seminar and Expo 2024? কি হ'ব? কি হ'ব? So here ka answer hoise question number 31 option A is the right answer Niti Aayog okay Niti Aayog International Methanol Seminar and Expo 2024 which institute organized so Niti Aayog organized korisil next question where was the first ASEAN India Track 1 cyber policy dialogue held kod অনুষ্ঠিত হৈছিল so ASEAN India Track 1 cyber policy dialogue kod অনুষ্ঠিত হৈছিল question number 32 option C is the right answer Singapore হৈছিল ঠিক আছে Singapore হৈছিল next question Which day is observed as World Tsunami Awareness Day every year? Today World Tsunami Awareness Day প্রতি বছরে কিমান তারিখে পালন করা হয়? প্রতি বছরে পালন করা হয় নভেম্বর 5 তারিখে ঠিক আছে 5 নভেম্বর তারিখে World Tsunami Awareness Day পালন করা হয় most important question next question which city is the host of World Travel Market WTM 2024 event গতিকে 2024 চনত কোনখন সিটিয়ে World Travel Market ইভেন্ট আয়োজন কৰিছিল সো ইয়াৰ কাৰেক্ট আনসাৰ হৈছে লণ্ডনে আয়োজন কৰিছিল ঠিক আছে কিমান চনত আয়োজন কৰিছিল 2024 চনত তোমালোকে খুদিব পাৰে চনটো নেক্সট কোৱেশ্চন when is the International Week of Science and Peace celebrated গতিকে IWOSP বুলি কয় ইয়াৰ ফুল ফৰ্মটো হৈছে International Week of Science and Peace কেতিয়া সেলিব্ৰেট কৰা হয় কিমান কোনটো মাহৰ কিমান তাৰিখৰ পৰা কিমান তাৰিখলৈকে সো ইয়াৰ কাৰেক্ট আনসাৰটো হৈছে Option B is the right answer. November mahor 9 তাৰিখৰ পৰা 15 তাৰিখৰ ভিতৰত কি পালন কৰা হয় IWOSP বা International Week of Science and Peace. Okay, next question. Which day is observed as World Immunization Day every year? গতিকে World Immunization Day কেতিয়া প্ৰতি বছৰ পালন কৰা হয় ইয়াৰ কাৰেক্ট আনসাৰটো হৈছে নৱেম্বৰ 10 তাৰিখে ঠিক আছে 10 নৱেম্বৰ তাৰিখে World Immunization Day হিচাপে পালন কৰা হয় সেলিব্ৰেট কৰা হয় most important Next question
Which city is the venue of 12th World Urban Forum held in 2024? গতিকে 12 কিমানতম 12তম World Urban Forum ক'ত অনুষ্ঠিত হৈছিল 12 নম্বৰ সো ইয়াৰ কাৰেক্ট আনসাৰটো হৈছে কাইৰো ক'ত আছে ইজিপ্তত আছে ঠিক আছে 12 নম্বৰ World Urban Forum ক'ত অনুষ্ঠিত হৈছিল কাইৰোত অনুষ্ঠিত হৈছিল ক'ত আছে ইজিপ্তত আছে নেক্সট কোৱেশ্চন which day is observed as World Kindness Day everywhere গতিকে কোনটো দিন অবজার্ভ করা হয় কারেক্ট আনসারটো হৈছে 13 নৱেম্বৰ দিনটো ওয়ার্ল্ড কাইন্ডনেস ডে হিচাপে সেলিব্রেট কৰা হয় ওয়ার্ল্ড কাইন্ডনেস ডে নেক্সট কোৱেশ্চন which country launched the global alliance against hunger and poverty at G20 summit G20 summit ওপৰত প্ৰায় কোৱেশ্চন আহে তোমালোকৰ মো গম পাবে UPSC APSC লেভেলৰ কোৱেশ্চন হয় সো G20 summit তোমালোক কি কৰিছে which country launched the global alliance against hunger and poverty গতে গ্লোবাল এলায়েন্স কোনখন কান্ট্ৰিয়ে লঞ্চ কৰিছিল হাংগাৰ আৰু পভাৰ্টি কাৰণে G20 সামিটত ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপচন বি ইজ ৰাইট আনসাৰ ব্ৰাজিলে ঠিক আছে ব্ৰাজিলে হাংগাৰ আৰু পভাৰ্টিৰ কাৰণে G20 সামিটত গ্লোবাল এলায়েন্স ওকে লঞ্চ কৰিছিল ব্ৰাজিলে নেক্সট কোৱেশ্চন where was the fourth edition of creative minds of tomorrow CMOT initiative inaugurated recently গতিকে CMOT ৰ ফুল ফৰ্মটো হৈছে creative minds of tomorrow so ইয়াৰ ইনিশিয়েটিভ ইনোগ্ৰেট কেতিয়া হৈছিল ৰিসেন্টলি কোনখন ষ্টেটত কোনখন ইয়াৰ শুদ্ধটো হৈছে গোৱা ঠিক আছে অপচন বি ইজ ৰাইট আনসাৰ নেক্সট কোৱেশ্চন the general enclosure act was introduced in general enclosure act কিমান চনত ইন্ট্ৰোডিউস কৰা হৈছে most important question General Enclosure Act introduced কৰা হৈছিল মনত ৰাখিবা 1801 ঠিক আছে 1801 চনত মনত ৰাখিবা okay General Enclosure Act was introduced in 1801 next question April disease was given by কোনে দিছিল April disease লেনিনে দিছিল ঠিক আছে অপচন ডি ইজ ৰাইট আনসাৰ Who was the originator of the idea of fascism? Fascismৰ আইডিয়াটো কোনে অৰিজিনেট কৰিছিল ইয়াৰ শুদ্ধটো হৈছে অপচন সি ইজ ৰাইট আনসাৰ মুসলিনি নামটো শুনিছা না মুসলিনিয়ে এই আইডিয়াটো ইনোভেট কৰিছিল নেক্সট কোৱেশ্চন মুসলিনি was the editor of which socialist journal গতিকে মুসলিনি ইয়াৰে কোৰ সম্পাদক আছিল এডিটৰ আছিল সো মুসলিনি আছিল তোমাৰ আভান্তি নামৰ এখন সোশ্যাল জাৰ্নেল সো ইয়াৰে এডিটৰ আছিল আভান্তি ওকে নেক্সট কোৱেশ্চন which of this rule were being followed by the fascist party গতি fascist party বুলি কয় যাক fascist দল fascist party okay which of this rule were being followed by fascist party the member were black shirt the carried weapon they had their own flags all of the above গতিকে ইয়াৰ কাৰেক্ট আনসাৰটো হৈছে অপচন ডি ইজ ৰাইট আনসাৰ অল অফ দ্য above গোটেইকেইটাই শুদ্ধ উত্তৰ ফেসিষ্ট পাৰ্টিৰ লগত গোটেইকেইটাই মিলে নেক্সট কোৱেশ্চন ৰোম বাৰ্লিন টকিঅ' এক্সিষ্ট was from against which of these countries কোৱেশ্চনবোৰ টাফ হৈছে ইংলিছত আনিছো সো তোমালোকে হয়তো কিছুমানে বুজি নাপাব পৰা সো প্ৰেক্টিস কৰিবা এনেকুৱা ধৰণৰ কোৱেশ্চন আহে যায় ঠিক আছে ৰোম বাৰ্লিন টকিঅ' এক্সিষ্ট was from against which of these countries সো কাৰেক্ট আনসাৰ হৈছে অপচন This is the right answer. Okay. All of the above. Next question. The 21 demands on China was imposed upon. Okay. 21 demands China was imposed upon. So correct answer is Japan capturing the Chinese territory. Option C is the right answer. Next question. On which day was Marshall Plan announced by the United States? On which day was Marshall Plan announced by the United States? Option A is the right answer. June 5, 1947. ঠিক আছে 1947 okay 1945 লেখা গৈছে so June 5 1947 option A is the right answer Marshall Plans announce কৰিছিল United States 1947 চনৰ 5 জুন তাৰিখে next question Truman Doctrine was announced in 1948 by whom গতিকে Truman Doctrine কোনে announce কৰিছিল 1948 কোনখন কান্ট্ৰি announce কৰিছিল
সেই কাণ্ট্ৰিখন হৈছে USA এনাউন্স কৰিছিল USA এনাউন্স কৰিছিল 1948 কি এনাউন্স কৰিছিল ট্ৰুমান ডক্ট্ৰিন ঠিক আছে নেক্সট কোৱেশ্চন During World War II, which two powers invaded and occupied Poland, leading to its divisions and suffering throughout the conflict? Correct answer is option C is the right answer. Nazi Germany and Soviet Union. Okay, so option C is correct answer. So একেটা আছিল most important RRB NTPC কাৰণে mock test. So আপোনালোকে ক্লাছটো কৰি নিশ্চয় ভাল পাইছে যদি ভাল পাইছে লাইক কমেন্ট শ্বেয়াৰ লগতে আমাৰ Bissakhi Bandhu চেনেলটো সাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব সো এইটো mock test আজি ইমানতে সমাপ্ত হ'ল অন্য টিম mock testত আকৌ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে জয় হিন্দ জয় অসম